আপুনি চাই আছে সুপার প্রাইম 18 রাজ্যসভার পৰা নিলম্বন কৰা হৈছে সাংসদ অজিত কুমার ভূঞাক এসপ্তাহৰ বাবে সদনৰ পৰা নিলম্বন কৰা হৈছে সাংসদ ভূঞাক সংসদত ফেস্টুন লৈ প্ৰতিবাদ কৰিছিল অজিত কুমার ভূঞাই সেই সময়ত ৰাজ্যসভাৰ সভাপতিৰ আসনত আছিল ভুবনেশ্বৰ কলিতা আৰু কিয় তেওঁক নিলম্বন কৰা হৈছিল ফেস্টুন লোৱাৰ বাবে নে অন্য কিছু কাৰণ আমি তেখেতৰ ভাষ্য আগবঢ়াব চেষ্টা কৰিম পানী ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰে তিনি বছৰত চাৰি বছৰত 9,000 কোটি টকা বিচৰাৰ বিপৰীতে তেওঁলোকে মাত্ৰ 44 কোটি টকা দিছে আৰু সেইকাৰণে মই কৈছোঁ যে ডু নট গিভ ললিপপছ ইন দি নেম অফ ফ্লাড ৰিলিফ টু আছাম এইটো কৈছোঁ আৰু দ্বিতীয়তে মই ইমপ্লিমেণ্টেশ্যন অফ 6 ক্লজ 6 অসম যিখন কমিটি ৰিপৰ্ট হৈছিলে সেইখনৰ বিৰুদ্ধে মই কৈছোঁ মানে কৈছোঁ এইটো যে তেওঁলোকে ইয়াক লৈ ৰাজনীতি কৰিছে তেওঁলোকে সমস্যাটোৰ সমাধান কৰাৰ পৰিৱৰ্তে ৰাজনীতি কৰাৰ কাৰণে মই আজি বাধ্য হৈ ৱেলত গৈ কমপ্লেইন আৰু মই বাধ্য হৈ পেলাই এই এই দাবী দুটা প্লে কাৰ্ডৰ জৰিয়তে উত্থাপন কৰিছোঁ চৰকাৰ তথা শ্ৰম বিভাগৰ নিৰ্দেশনাক বৃদ্ধাংগুষ্ঠ ডিব্ৰুগড় লেপেটকটা চাহ বাগিচা কৰ্তৃপক্ষৰ উকলিল শ্ৰম বিভাগৰ 3 দিনৰ ডেডলাইন লেপেটকটা চাহ বাগিচাত দুৰ্ঘটনাগ্ৰস্ত মইনা নায়কক ক্ষতিপূৰণ দিবলৈ অসমৰ্থ বাগিচা কৰ্তৃপক্ষ শ্ৰম আয়ুক্ত আৰু ডিব্ৰুগড় জিলা উপায়ুক্তলৈ পত্ৰ প্ৰেৰণ বাগিচা কৰ্তৃপক্ষৰ পত্ৰৰ জৰিয়তে লেপেটকটা চাহ বাগিচাই মইনা নায়কক ক্ষতিপূৰণ দিবলৈ বৰ্তমান অসমৰ্থ বুলি উল্লেখ কৰি মইনা নায়কৰ চিকিৎসা প্ৰদানহে কৰিব বুলি উল্লেখ কৰিছে আনহাতে পত্ৰত চিকিৎসকৰ প্ৰতিবেদনৰ ভিত্তিত বিষয়টো পৰৱৰ্তী সময়ত বিবেচনা কৰিব বুলিও কোৱা হৈছে বিগত 19 জুলাইত লেপেটকটা চাহ বাগিচাত দুৰ্ঘটনাগ্ৰস্ত হোৱা মইনা নায়কক 13,33,034 টকা ক্ষতিপূৰণ হিচাপে দিবলৈ শ্ৰম আয়ুক্ত বাগিচা কৰ্তৃপক্ষক নিৰ্দেশনা দিছিল আৰু 22 জুলাইত চাহ বাগিচাৰ কৰ্তৃপক্ষ চাহ জনগোষ্ঠীয় সংগঠনৰ প্ৰতিনিধি আছুৰ জনপ্ৰতিনিধি জিলা প্ৰশাসন আৰু শ্ৰম বিভাগৰ সৈতে আলোচনা আৰু আলোচনাৰ অন্তত শ্ৰম বিভাগে মইনা নায়কৰ পৰিয়ালক উক্ত সাহায্য প্ৰদানৰ নিৰ্দেশনা দিছিল কিন্তু তাৰ পাছত এতিয়া সকলো ফুটুকাৰ ফেন হৈছেগৈ নেকি আমি ভাষ্য শুনাবলৈ চেষ্টা কৰিম এই সন্দৰ্ভত তাৰ পিছতে শেহতীয়াখিনি জানিম ঋষেশ্বৰ বৰুৱাৰ পৰা আমি এই পত্ৰটো আমি চাই লওঁ আমি তেওঁলোকৰ লগত যোগাযোগ কৰিম আমি নহয় নহয় এইটো ৱৰ্কমেন কম্পেনচেশ্যন এক্টৰ অধীনত এইটো যদি কিবা কাৰণৰ অঘটন এক্সিডেণ্ট যদি হয় তেতিয়াহ'লে এইটো বাগান কৰ্তৃপক্ষ বুলি নহয় যিকোনো অনুষ্ঠান তেওঁলোকে এইটো দিবলৈ বাধ্য হৈছে কাৰণ এইটো আমি এটা তেখেতৰ যিটো ইঞ্জুৰি আছে এই ইঞ্জুৰিটো আমি তেখেতৰ কিমান বয়স হৈছে সেই অনুপাতে আমি এটা কেলকুলেশ্যন কৰিহে দিয়া হৈছে আৰু এইটো ৱৰ্কমেন কম্পেনচেশ্যন এক্টৰ অধীনত এইটো বাধ্যতামূলক হয় এইটো দিবই লাগিব ঋষেশ্বৰ বৰুৱা সকলোৱে দিবই লাগিব বুলি কৈ আছে কিন্তু তাৰ পাছতো এতিয়ালৈকে দিয়া হোৱা নাই তেওঁলোকে পিছুৱাই আছে সেই সন্দৰ্ভতো আমি জানিবলৈ চেষ্টা কৰিম আপোনাৰ পৰা কিন্তু খবৰটো আমি জনাইছোঁ যিহেতু এই মুহূৰ্তত আমি ভাষ্য শুনাবলৈ চেষ্টা কৰিলোঁ চৰকাৰ তথা শ্ৰম বিভাগে নিৰ্দেশনা দিছিল বৃদ্ধাংগোষ্ঠ দেখুৱাইছে নেকি ডিব্ৰুগড় লেপেটকটা চাহ বাগিচাই এই ঘটনাটোক লৈ আমি দেখুৱাবলৈ চেষ্টা কৰিম বা জনাবলৈ চেষ্টা কৰিম শেহতীয়াখিনি ঋষেশ্বৰ বৰুৱা সংযুক্ত হৈছোঁ আপোনাৰ সৈতে ফোনযোগে তেওঁলোকে বাৰে বাৰে কৈ আছে যে দিবই লাগিব কিন্তু কেতিয়া দিব তেওঁলোকে কৈ আছে আমি দিব নোৱাৰিম আনফালে দাবী কৰা হৈছে যে দিবই লাগিব হয় চৰকাৰ তথা শ্ৰম বিভাগৰ যি নিৰ্দেশনাক আওকাণ কৰি শেহতীয়াকৈ লেপেটকটা চাহ বাগিচাই অসমৰ্থ বুলি প্ৰকাশ কৰিছে যে মইনা নায়কক যি ক্ষতিপূৰণ দিয়াৰ কথা আছিল আৰু ইয়াৰ সমান্তৰালকৈ আকৌ বিভিন্ন দল সংগঠনে বিভিন্ন সময়ত দাবী জনাই আহিছিল আৰু দাবী আজিও দাবী জনাই আহিছে দিবই লাগিব ইয়াৰ পিছতো কিন্তু গা লৰা নাই এই চাহ বাগিচা কৰ্তৃপক্ষৰ ইয়াৰ বিপৰীতে এক গুৰুত্বপূৰ্ণ কৌশলপূৰ্ণ ভূমিকা গ্ৰহণ কৰা পৰিলক্ষিত হৈছে যিহেতু এনে যদি ব্যৱস্থা গ্ৰহণ কৰে আইনী প্ৰক্ৰিয়াৰ মাজলৈ গুচি যাব আৰু আইনী প্ৰক্ৰিয়াৰ মাজলৈ গৈছে বহুত হয়তো অনিশ্চয়তাত থাকিব মইনা নায়কৰ এই যি ক্ষতিপূৰণৰ ব্যৱস্থাটো আৰু শেহতীয়াকৈ যি আজি যি উপায়ুক্তগৰাকীও কৈছিল যে এইটো দিবই লাগিব এইটো নীতিমতে এইটো কোৱা হৈছে দিবই লাগিব শ্ৰম আয়ুক্ত সহকাৰী ডিব্ৰুগড়ৰ শ্ৰম আয়ুক্তগৰাকীও কৈছিল যে এইটো সিদিনা সিদিনা যোৱা 22 তাৰিখে যি আলোচনা হৈছিল ডিব্ৰুগড়
উপায়ুক্ত কার্যালয়ত বিভিন্ন দল সংগঠনের বিক্ষোভীয়া শ্রম বিভাগ আর বাগিচা কর্তৃপক্ষের মাজত সেই সময়ত কিন্তু এনে ধরনের কথা কোয়া নাছিল। সেই সময়ত হয় যে ক্ষতিপূরণের টাকাটো নির্ধারণ করা নাছিল, কিন্তু সকল কথাই সিহঁতি মানি লৈছিল, প্রতিবাদ করা নাছিল। কিন্তু শেহতিয়াকে যে শ্রম বিভাগে নির্দেশনা দিছিল তিন দিনের ভিতর দিয়ার নির্দেশনা, সেই নির্দেশনাক আওকাণ করা পরিলক্ষিত হয়েছে আর স্বাভাবিকতে ই প্রতিক্রিয়ার সৃষ্টি হয়েছে। আর নিশ্চয়ই সর্বত্র প্রতিক্রিয়া হয়েছে এই বিষয়ে, এটাও দল সংগঠনের প্রতিক্রিয়া ব্যক্ত করেছে। যেতালে এই সময় ক্ষতিপূরণ নিদিব তেতালে কিন্তু কোনো বহি না থাকে। পরবর্তী সময় আমি খবর জানাবলে সক্ষম হম কি হয় সিদ্ধান্ত। এই মুহূর্তে আপনার ধন্যবাদ জানাইছো রক্ষেশ্বর বরুয়া এইখানে খবর জানার বাবে। যুদ্ধ বিধ্বস্ত ইউক্রেইনের উভতা শিক্ষার্থীর একটা সুখবর আছে। ইউক্রেইনের আধাতে শিক্ষা সামরি উভতি অহা শিক্ষার্থীলে বিশ্ববিদ্যালয়ের ফোন করেছে। দুই বিশেষ উপায়রে শিক্ষা গ্রহণের সুযোগ দিছে শিক্ষার্থীসকলক। অনলাইন ব্যবস্থা অথবা বিশ্ববিদ্যালয় নির্ধারণ করা তিনখন দেশত শিক্ষা গ্রহণের আহ্বান জানাইছে তখন, অন্যথা পরিবেশ পরিস্থিতি ভাল হওয়ালে অপেক্ষা করার আহ্বান জানা হয়েছে। আর এই সন্দর্ভত আমার শেহতীয় এক্সক্লুসিভ সাক্ষাৎকার গ্রহণ করেছিল জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচার্যয়। আমি বলেন ভট্টাচার্যর সেই এক্সক্লুসিভ সাক্ষাৎকার আগবাবলে লো। ইউক্রেইনতে শিক্ষা লাভ করে থাকা চিকিৎসা বিভাগের এগারী প্রার্থী আর হার্বি দত্ত এই মুহূর্ত মুহূর্তে উপস্থিত আছে। তখনক প্রথম জানি বিচারিম এই মুহূর্তে তখনের যেহেতু শিক্ষা ব্যবস্থা কি ধরনের আগবাড়িছে বা কি হব এই বিষয়ে অনেক আগবাড়ি। মই যখন ইউনিভার্সিটিতে আসিল তার টার্নোপিল ন্যাশনাল মেডিকেল ইউনিভার্সিটি, তার তিনটা অপশন দিয়া হয়েছে আমাক আগস্ট 15 তারিখের পর তার অফলাইন ক্লাসের কারণে মাতিছে, নহলে অনলাইন লব পারো। আর থার্ড অপশন দিছে একাডেমিক মোবিলিটি প্রোগ্রামত আমি তিনখন দেশ চুজ করব লাগে, তাত দিছে উজবেকিস্তান, কাজাকস্তান আর জর্জিয়া। যদি হেতু একাডেমিক মোবিলিটি প্রোগ্রামত যাও তো হয়তো এটা সেমিস্টার নহলে বা এটা ইয়ারের কারণে তাত যাব লাগিব, যোনটো পার্মানেন্ট নহয়। তারপর আকো ইউক্রেইনত ঠিক হলে আকো পুনর তাত মাতা হব। তারপর কিন্তু এতিয়া যেহেতু সব সম্ভব নহয় তেনেকে আর ইউক্রেইন ঘুরি যাবলেও সম্ভব নহয়, ব্যবস্থা এতিয়া নাই তাত যাবলে, বেলেগ দেশ হয়ে পেলে হয়তো যাব লাগিব, এয়ারপোর্ট নাই তাত। সেইকারণে এতিয়া ছমাহর কারণে আমি সবে ডিসিশন লৈছো অনলাইনে করা হব ক্লাস। মানে তেখেতসকলে এতিয়া পাঠদানপুর আরম্ভ করার কথা আগবাড়িছে? আরম্ভ করার কথা। আপনি কোনটো বর্ষত আছিল? এইবার সেকেন্ড ইয়ার পাইছো। আচ্ছা, ইয়া সম্ভব হবনে এতিয়া এই ধরনের প্রক্রিয়ায়? অনলাইনত এতিয়া আমার সেকেন্ড ইয়ার ইমান তেনেকে প্র্যাকটিক্যাল নাই, ফার্স্ট ইয়ারতো নাছিল আর সেকেন্ড ইয়ার ফার্স্ট সেমরলৈকেতো ইমান নাই। কিন্তু যোনখিনি স্টুডেন্টস থার্ড ইয়ারের পর উপরলৈকে সিক্স ইয়ারলৈকে আছে সিহঁতরতো ডেফিনেটলি প্র্যাকটিক্যাল ক্লাসের দরকার, কিছু ক্ষেত্রে অনলাইনত দিগদার হব, তথাপিও মিলিবলে অল্প চাব লাগিব, বা হয়তো প্র্যাকটিক্যাল ক্লাসেসখিনি পিছত তাত যাওয়ার পিছত করাই দিব সাগে আমাক। ধন্যবাদ জানাইছো বলেন ভট্টাচার্য আপনাক। তিনিচুকীয়া আরক্ষীর আশ্রয়ত আছে কাকোপথারর দ পথারর বাবা সাংমাইর পরিয়াল। মঙ্গলবারে নিশারপা আরক্ষীর আশ্রয় লৈ আছে পরিয়ালটে, নিরাপত্তাজনিত কারণত আরক্ষীর আশ্রয় লৈ আছে পরিয়ালটে। শেহতীয়াকৈ কি হয়েছে আমি জানিবলে চেষ্টা করি। মঙ্গলবারে নিশা সেনা আরক্ষী এখন বাহনেরে লৈ গৈছিল পরিয়ালটো, কারণ তেওঁলোকে সহায় বিচাৰিছিল। কারণটো হৈছে 1 জুলাইত বাবা সাংমাইর ঘরত আরক্ষী সেনা আর আলফা স্বাধীনের মাজত সংঘর্ষ হয়েছিল। নিহত হয়েছিল এজন আলফা স্বাধীনের সদস্য জ্ঞান অসম, তেতিয়াৰে পৰাই তীব্র আতঙ্কত আছিল পরিয়ালটো। আমি সেই সন্দৰ্ভত আৰু জানিবলৈ চেষ্টা কৰিম তেওঁলোকে তীব্র আতংকত থকাৰ বাবেই কেৱল গৈছিল নে তেওঁলোকক ভয় ভাবুকি দিয়া হৈছিল বা ক'ৰবাৰ পৰা তেওঁলোকলৈ কিবা কথা আহিছিল নেকি যাৰ বাবে তেওঁলোকে আৰক্ষীৰ আশ্ৰয়ত আছে। ৰীণা কাকতি গগৈ সংযুক্ত হৈছো আপোনাৰ সৈতে ফোন যোগে। শেহতীয়াখিনি কি তেওঁলোকে আশ্ৰয় কেৱল ভয় খাই থকাৰ বাবেই লৈছিল নে শেহতীয়াকৈ কোনোবাই ভয় ভাবুকি দিছিল তেওঁক? নিশ্চয়কৈ কৃপাঞ্জল, যিহেতু হঠাৎ তিনিচুকীয়া আরক্ষী আশ্রয় আছে বাবা সাংমাইর ছয়জনীয়া পরিয়ালটো, উল্লেখ্য যে কাকোপথাৰ দৰপথাৰ যোৱা 1 জুলাইত এটা সাংঘাতিক ঘটনা সংঘটিত হয়েছিল, যেহেতু বাবা সাংমাইর সেই বাসগৃহটোতে এটা এনকাউন্টার ঘটনা হয়েছিল যত রূপম অসমের নেতৃত্বত ছয়জনীয়া এটা আলফা কেডার দল আছিল, আর তাতে যেহেতু সেনা আরক্ষী আলফার সাথে গুলিয়াগুলি হয়েছিল, প্রচন্ড গুলিয়াগুলি, তার পাছতে জ্ঞান অসমের যেহেতু এনকাউন্টারত মৃত্যু হয়েছিল, আর সেই তার ঘটনা সংঘটিত হওয়ার পিছত এটা সমগ্র অঞ্চলটোত যি আতঙ্ক বিরাজ করে আছে। কিন্তু কাকোপথাৰ দৰপথাৰ স্থিত বাবা সাংমাইর পরিয়ালটো যেহেতু আতঙ্কত ভুগি আছিল, কিন্তু হঠাৎ মঙ্গলবারে মাজনিশা 12 বজাৰ পৰা বাবা সাংমাইর পরিয়ালটোৰ ছজনীয়া যি পরিয়াল সেই পরিয়াল ঘৰখনৰ পৰা নাইকিয়া হৈ পৰে। আর তারপরে কাকোপথাৰ সেই দৰপথাৰ অঞ্চলৰ বাবা সাংমাইর সম্পর্কীয় পরিয়ালৰ মাজত এতিয়া হোৱা দুৱা লাগিছিল, কিন্তু প্রতি নিশা যিহেতু আরক্ষী যি সূত্রৰ মতে গম পোৱা গৈছে যে বাবা সাংমাইৰ যি পৰিয়াল তিনিচুকীয়া আরক্ষী আশ্রয় থকা বুলি, কিয়নো
আৰক্ষীয়ে বাবা চাংমাৰে পৰিয়ালটোলৈ কোনো ভয় ভাবুকি বা তেনেকুৱা ধৰণৰ কোনো ধৰণৰ ধমকি অহা কথা আমাক জানিবলৈ দিয়া নাই। কিন্তু নিৰাপত্তাজনিত কাৰণতে বাবা চাংমাৰে যি পৰিয়াল স্বজনীয় পৰিয়াল এনেদৰে তিনিচুকীয়া আৰক্ষী জিম্মাত থকা বুলি আমাক জানিবলৈ দিছে। নিশ্চয় ধন্যবাদ জনাইছো ৰীণা কাকতি গগৈ আপোনাক। মূল্য বৃদ্ধিৰ বিৰুদ্ধে কংগ্ৰেছৰ ক্ষোভ। মৰিগাঁৱত অসম যুৱ কংগ্ৰেছৰ সভানেত্ৰী অংকিতা দত্তৰ ৰুদ্ৰমূৰ্তি দেখিবলৈ পোৱা গ'ল। আৰক্ষীৰে হতাহতি কৰিলে অংকিতাই, দাহ কৰিলে প্ৰধানমন্ত্ৰীৰ প্ৰতিকৃতি। অংকিতা দত্তৰ নেতৃত্বতে যুৱ কংগ্ৰেছে এইদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে। আমি ভিজুৱেলছ দেখুৱাইছোঁ, মূল্যবৃদ্ধিৰ বিৰুদ্ধে এইদৰে কংগ্ৰেছে ক্ষোভ উজাৰিছে। মৰিগাঁৱত অসম যুৱ কংগ্ৰেছৰ সভানেত্ৰী অংকিতা দত্তৰ এইধৰণে ৰুদ্ৰমূৰ্তি দেখিবলৈ পোৱা গ'ল। আৰক্ষীৰেও হতাহতি কৰিছে অংকিতাই আৰু দাহ কৰিছে প্ৰধানমন্ত্ৰীৰ প্ৰতিকৃতি। আৰু শেহতীয়াকৈ লাইমলাইটত থকা এগৰাকী অংকিতা দত্ত, প্ৰধানমন্ত্ৰীৰ প্ৰতিকৃতিও দাহ কৰা হৈছে। অংকিতা দত্তৰ নেতৃত্বতে যুৱ কংগ্ৰেছে প্ৰতিবাদ সাব্যস্ত কৰিছে। মূল্যবৃদ্ধিৰ বিৰুদ্ধে আছিল এই প্ৰতিবাদী কাৰ্যসূচী। দৃশ্য দেখুৱাইছোঁ। NRCৰ নতুন সমন্বয়ক পাৰ্থ প্ৰতিম মজুমদাৰ, হিতেশ দেৱশৰ্মাৰ স্থলাভিষিক্ত হ'ব মজুমদাৰ। মহিলা আৰু শিশু কল্যাণ বিভাগত কৰ্মৰত IAS বিষয়াজন। গৃহ আৰু ৰাজনৈতিক বিভাগে নিযুক্তি দিলে পাৰ্থ প্ৰতিম মজুমদাৰক। 31 জুলাইত অৱসৰ ল'ব হিতেশ দেৱশৰ্মাই। শেহতীয়া আৰু এটা গুৰুত্বপূৰ্ণ খবৰ, NRCৰ নতুন সমন্বয়ক পাৰ্থ প্ৰতিম মজুমদাৰ এতিয়াৰে পৰাই হিতেশ দেৱশৰ্মাৰ স্থলাভিষিক্ত হ'ব মজুমদাৰ। মহিলা আৰু শিশু কল্যাণ বিভাগত কৰ্মৰত হৈ আছে IAS বিষয়াজন। গৃহ আৰু ৰাজনৈতিক বিভাগে নিযুক্তি দিছে পাৰ্থ প্ৰতিম মজুমদাৰক আৰু 31 জুলাইত অৱসৰ ল'ব হিতেশ দেৱশৰ্মাই। তাৰ পাছতে স্থলাভিষিক্ত হ'ব নতুন সমন্বয়ক পাৰ্থ প্ৰতিম মজুমদাৰ। আৰু আমি দেখুৱাইছোঁ হিতেশ দেৱশৰ্মাৰ স্থলাভিষিক্ত হ'ব মহিলা শিশু কল্যাণ বিভাগত কৰ্মৰত IAS বিষয়াজন। NRCৰ নতুন সমন্বয়ক হ'ব পাৰ্থ প্ৰতিম মজুমদাৰ। 31 তাৰিখে যিহেতু অৱসৰ ল'ব হিতেশ দেৱশৰ্মাই, তাৰ পাছতে স্থলাভিষিক্ত হ'ব পাৰ্থ প্ৰতিম মজুমদাৰ। উপজা দিনটোত সুগন্ধি পখিলাৰ কবি হীৰেণ ভট্টাচাৰ্যক স্মৰণ। তেখেতৰ কবিতা আৰু সৃষ্টিকৰ্মই অসমৰ জাতীয় জীৱনক যোগে যোগে উদ্ভাসিত কৰি ৰাখিবই। আমাৰ তেওঁলৈ সস্পৰ্ধ প্ৰণিপাত। বকুল ফুলৰ দৰে জোনাকৰ পক্ষী উৰে, আজি হিৰুদাৰ উপজা দিন। শব্দৰ যাদুৰে সকলোকে মহাচ্ছন্ন কৰি ৰখা এইগৰাকী কবিয়ে অসমীয়া সাহিত্যত কাটি থৈ গৈছে স্বৰ্ণিল পাত। মোৰ প্ৰতিটো কামে, মোৰ প্ৰতিটো চিন্তাই এই দেশৰ বুকুত ৰচে বৈষ্ণৱালী ভৱিষ্যতৰ সপোন। এন্ধাৰেৰে যাওঁতে যাওঁতে পোহৰৰ শংখ নিনাদ শুনিলোঁ অকস্মাত। বজ্ৰৰ বাবে থোৱা মোৰ হাড়ত অনুভৱ কৰিলোঁ বাঁহীৰ মাত। সমগ্ৰ ৰাজ্যই শ্ৰদ্ধাৰে সোঁৱৰিছে কবি হীৰেণ ভট্টাচাৰ্যৰ জন্মদিনটোক। দেশ বুলি ক'লে আদেশ নালাগে, মোৰ তুমৰলি তেজত টক বগাই উঠে 1001 ৰণুৱা ঘোঁৰা। সাহিত্য অকাডেমী বঁটাৰে সন্মানিত কবি হীৰেণ ভট্টাচাৰ্যই অসমীয়া ভাষাত 13খন কবিতা পুথি প্ৰকাশ কৰি উলিয়াইছিল। ইয়াৰ উপৰি বাংলাতো প্ৰকাশ পাইছিল 2খনকৈ কবিতা পুথি। অসমীয়া সাহিত্য জগতলৈ আগবঢ়োৱা অনবদ্য অৱদানৰ বাবে 2000 চনত তেখেতক সাহিত্য অকাডেমী বঁটাৰে বিভূষিত কৰা হৈছিল। সেই একেটা চনতে তেখেতক অসম উপত্যকা বঁটাও প্ৰদান কৰা হয়। তেখেতৰ কবিতা আৰু সৃষ্টিকৰ্মই অসমৰ জাতীয় জীৱনক যোগে যোগে উদ্ভাসিত কৰি ৰাখিব। আমি News18 অসম নৰ্থ ইষ্টেও সুগন্ধি পখিলাৰ কবিগৰাকীৰ উপজা দিনত তেওঁলৈ যাচিছোঁ হস্পদ্ধ প্ৰণিপাত। আৰু খবৰ অব্যাহত থাকিব, লৈছোঁ আনাতে বাণিজ্যিক বিৰতি। মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট, সূৰ্য চিমেণ্ট। সূৰ্য চিমেণ্ট, অটুট ঘৰ, অটুট অসম। এয়া ছুপাৰ প্ৰাইম18ৰ শেষ অংশ। গোৱালপাৰা চহৰৰ কিস্মতপুৰত আৰক্ষীয়ে অভিযান চলাইছে, 2 নম্বৰী মবিল ফেক্টৰী উৎখাত কৰিছে। মনোৱাৰ হুছেইন নামৰ লোকজনৰ ঘৰত চলি উঠিছিল এই ফেক্টৰীটো। ফেক্টৰীত কাম কৰি থকা অৱস্থাত দুজনক আটক কৰিছে আৰু আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। খবৰটো কি?
ফেক স্টিকাৰ লগোৱা কেষ্ট্ৰল বাজাজৰ আৰু হিৰোৰ ফেক স্টিকাৰ লগোৱা এটা ফেক্টৰী বুলি ক'ব পাৰে আপোনালোকে গোৱালপাৰাৰ এখন চহৰ কিস্মতপুৰ এই চহৰত যদি কোনোবাই বাহনত মবিল ঘূৰায় তেন্তে হঠাৎ খৰাব হৈ পৰিব পাৰে কিস্মত কাৰণ এই কিস্মতপুৰত এটা দুষ্ট চক্ৰই বনাই আহিছে দুই নম্বৰী মবিল ডুপ্লিকেট মবিল যিটো কয় মবিলটো বনায় এই কিস্মতপুৰতেই আৰক্ষীয়ে অভিযান চলাই উৎখাত কৰিলে এটা দুই নম্বৰী মবিল ফেক্টৰী মনোৱাৰ হুছেইন নামৰ লোকজনৰ ঘৰত চুপি আহিছিল এই ফেক্টৰীত কাম কৰি থকা অৱস্থাতেই আৰক্ষীয়ে আটক কৰে দুই যুৱক আৰৱাজ হুছেইন আৰু ইব্ৰাহিম হুছেইনক ইয়াৰে প্ৰথমজন ঘৰৰ মালিকৰ পুত্ৰ আৰু আনজন তেওঁৰ জোঁৱাই ইয়াতে যি দুজন তেওঁলোকৰ ৱৰ্কাৰ আছিলে তেওঁলোকৰ নাম হ'ল আৰৱাজ হুছেইন আৰু ইব্ৰাহিম হুছেইন তেওঁলোকে কাম কৰি থকা অৱস্থাতে সেইখিনি আটক কৰিব পৰা হৈছে দীৰ্ঘদিনৰ পৰাই মনোৱাৰ হুছেইনে ঘৰতে নামী দামী কোম্পানীৰ লেবেল লগাই প্ৰস্তুত কৰি আহিছিল দুই নম্বৰী মবিল মানে ফেক ষ্টিকাৰ লগোৱা কেষ্ট্ৰল বাজাজৰ আৰু হিৰোৰ ফেক ষ্টিকাৰ লগোৱা এটা ফেক্টৰী বুলি ক'ব পাৰে আপোনালোকে মিনি ফেক্টৰী পোৱা যায় কেষ্ট্ৰল বাজাজ জি টি এক্স আদি বিভিন্ন নামৰ লেবেল ব্যৱহাৰ কৰি বজাৰত মেলি দিছিল এই দুই নম্বৰী মবিল অৱশেষত বুধবাৰিকা আৰক্ষীয়ে গোপন সুতৰ্ভ কৰি এই মবিল ফেক্টৰীটোত অভিযান চলাই আটক কৰে দুই যুৱকক এতিয়ালৈকে দুজনক কৰা হৈছে আৰু অলৰেডি আপোনালোকে নাই সেইবিলাক ইনভেষ্টিগেশ্যনৰ পাছতে গম পাব আৰু আমাৰ এডিচনেল বাইদেউ আছে বাইদেউক আপোনালোকে হেৰি কৰক গোৱালপাৰাৰ পৰা ৰিংকু দাস এটা উদ্বেগজনক খবৰ সমগ্ৰ দেশতে এই বছৰৰ জুলাই মাহলৈকে 674,021 চাইবাৰ আক্ৰমণৰ ঘটনা সংঘটিত হৈছে অৰ্থাৎ প্ৰতিদিনে 3,700 চাইবাৰ আক্ৰমণ সংঘটিত হৈছে ইয়াৰে সৰ্ববৃহৎ আক্ৰমণটো এপ্ৰিলত সংঘটিত হোৱা ৰাজহুৱা খণ্ডৰ প্ৰতিষ্ঠান অইল ইণ্ডিয়া লিমিটেডৰ চাইবাৰ আক্ৰমণৰ সেই ব্যৱস্থা এই আক্ৰমণত চাইবাৰ অপৰাধীয়ে 200টা কম্পিউটাৰ বিকল কৰি পেলাইছিল এসপ্তাহৰ কাৰণে কাম বন্ধ হৈ আছিল স্বাভাৱিক অৱস্থা ঘূৰাই আনিবলৈ হেকাৰে বিটকইনত 120 কোটি টকাও দাবী কৰিছিল এইসমূহ তথ্য সদৰি কৰিছে নেশ্যনেল চাইবাৰ ছিকিউৰিটি কোঅৰ্ডিনেটৰে ইয়াৰ কিছু তথ্য সাংসদৰ মজিয়াতো প্ৰকাশ কৰা হৈছে দিল্লীৰ পৰা প্ৰকাশিত এখন ইংৰাজী দৈনিকত এই সন্দৰ্ভত মন্তব্য প্ৰদান কৰি নেশ্যনেল চাইবাৰ ছিকিউৰিটি ছেক্ৰেটেৰিয়েটৰ মুৰব্বীগৰাকীয়ে কয় যে হেকাৰৰ পৰা বেংক কোভিড প্ৰতিষেধক গৱেষণা কেন্দ্ৰ একো বাদ পৰি যোৱা নাই অইলত আক্ৰমণ সন্দৰ্ভত মন্তব্য প্ৰকাশ কৰি সমন্বয়কগৰাকীয়ে কয় যে এই আক্ৰমণ ইমানেই গুৰুতৰ আছিল যে প্ৰতিষ্ঠানটোৱে আন এক ছফ্টৱেৰ ব্যৱহাৰ কৰি কাম আৰম্ভ কৰিবলগীয়া হৈছিল আৰু ইয়াৰ কাৰণে মাৰ্কিন চাইবাৰ ছিকিউৰিটি ফাৰ্মৰ সেৱা ল'বলগীয়াও হৈছিল আৰু আজিকালি ৱেবছাইট হেক কৰাৰ পিছত বিটকইনত ধন দাবী সঘনাই ঘটিবলৈ লৈছে বুলি মন্তব্য কৰিলে সমন্বয়কগৰাকীয়ে কামপুৰত জাপানিজ এনকেফেলাইটিছত এজন লোকৰ মৃত্যু হৈছে আমি থোৰতে চাওঁ আহক ৰাজ্যৰ কেইবাটাও খবৰ মৃত লোকজন কামপুৰৰ অমৰাৱতী গাঁৱৰ প্ৰবীণ চন্দ্ৰ বৰা বুলি জানিব পৰা গৈছে প্ৰবীণ চন্দ্ৰ বৰা বিগত এটা মাহে অতি সংকটজনক অৱস্থাত গুৱাহাটী মেডিকেল কলেজত চিকিৎসাধীন হৈ আছিল চিকিৎসাধীন অৱস্থাতে মৃত্যু হৈছে লোকজনৰ প্ৰবীণ চন্দ্ৰ বৰাকে ধৰি বিগত 10 দিনৰ অন্তৰালত কঠীয়াতলী মহকুমাৰ স্বাস্থ্য বিষয়াৰ কাৰ্যালয়ৰ অন্তৰ্গত কামপুৰ কঠীয়াতলী আৰু কচুৱা অঞ্চলত জাপানিজ এনকেফেলাইটিছত 5 লোকৰ মৃত্যু হোৱাৰ খবৰ নমৰিগড়ৰ লেটেকুজান চাহবাগিচাৰ চিকিৎসালয়ত নিশা উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় অৰূপ লোহা নামৰ এজন বাগিচাৰ শ্ৰমিকৰ চিকিৎসাধীন অৱস্থাত মৃত্যু হোৱাৰ পিছতে চাহবাগিচাখনৰ একাংশ লোকে উত্তপ্ত কৰি তোলে চিকিৎসালয়খনৰ পৰিৱেশ ক্ৰমাৎ ধ্বংস হোৱাৰ দিশে কাজিৰঙাত থকা গোলাঘাট জিলালৈ আদৰণি জনোৱা দুখন সঁফুৰা গোলাঘাট আৰু নগাঁও জিলাৰ সীমান্তত গোলাঘাট জিলা প্ৰশাসনে নিৰ্মাণ কৰা দুখন আটকধুনীয়া বৃহৎ আকাৰৰ সঁফুৰা এটা যিকোনো মুহূৰ্ততে বাগৰি পৰিব পাৰে শিৱসাগৰ ৰেলৱে ষ্টেচনৰ সমীপত ভয়ংকৰ দুৰ্ঘটনাৰ খবৰ ৰাজধানী এক্সপ্ৰেছৰ খুন্দাত নিহত হৈছে এজন নামনি পোৱাৰ ৰাজধানী এক্সপ্ৰেছৰ খুন্দাত ছিন্ন ভিন্ন হৈছে লোকজন বৰ্তমান উদ্ধাৰ হোৱা নাই নিহত ব্যক্তিজনৰ পৰিচয় মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশৰ পাছতে বানত ক্ষতিগ্ৰস্ত পৰিয়ালৰ ঘৰে ঘৰে ছাৰ্ভে দল সোমাইছে বানত ক্ষতিগ্ৰস্ত হোৱা পৰিয়ালক উচিত ক্ষতিপূৰণ দিয়াৰ অৰ্থে এতিয়া পুনৰীক্ষণ কাম অব্যাহত আছে দৰং জিলাতো তৃতীয়বাৰৰ বাবে পৰীক্ষা কৰিছে বানত ক্ষতিগ্ৰস্ত হোৱা পৰিয়ালৰ ঘৰসমূহ এগৰাকী কিশোৰীৰ কঠোৰ জীৱন সংগ্ৰাম পাচলিৰ ব্যৱসায় কৰা পিতৃক সহায়ৰ বাবে বাছি লৈছে ব্যতিক্ৰমী পন্থা পিতৃয়ে কিশোৰীগৰাকীৰ আগ্ৰহৰ বাবে যোগাৰ কৰি দিয়া ই ৰিক্সাৰে যাত্ৰী কঢ়িয়াই নিজৰ লগতে পৰিয়ালক আৰ্থিকভাৱে সহায় কৰাৰ প্ৰয়াস কৰিছে সোণাপুৰৰ মালৈবাৰীৰ এগৰাকী কিশোৰীৰ নাম হৈছে পূজা কলিতা জীৱনক বুজাৰ আগতে অৱতীৰ্ণ হৈছে জীৱন যুদ্ধত আৰ্থিকভাৱে দুৰ্বল পিতৃক সহায়ৰ বাবে এনেদৰে ই ৰিক্সা চলায়
দৃষ্টি আকর্ষণ করেছে বহুজনের স্থানীয়লোকেও কিশোরীগীর এই ব্যতিক্রমী পদক্ষেপ আদরণি জানার কর্ম আন দহজনের আদর্শ হব বলে মত প্রকাশ করেছে।